Hello friends, welcome to our channel. This is Rocks and Family. Aji ami Hojai jabo loisu. Eti ami ahi Guwahati railway station paluhi. Baki hokolukhini apnalokok dekhai jam video tu hekhaloke sai thakibo. Hello friends, train platform at ahi goise eti ami platform loi jao video tu sai thakibo. Luggage kini upor bhalke thoi lolu etia nijor sitot bohu aro Window seat to mukhu bhal lage hekane window seat to loisu. Bahio disso hokolobu size abo pari. Train kon start dile aru. Ami apnalokok bahio hokolokini disso dekhai jam video to joite sai thakibo. Friends, apnaloko monot ase ne horote ei train sabole ami kiman pagol hoi thaku. Hojai station pabo hoise aro amar Hojai paunte paunte godholie hol ami ahi Hojai paluhi khub bhuk lagise kiba ta khailo boli bhabisu আমার খানা অর্ডার দিয়া হৈ গৈছে খানা কাৰণে ওয়েট কৰি আছো আৰু ইয়াতে এটা ডাঙৰ একুৰিয়াম আছে you
আমার অর্ডার আহি গৈছে মই অর্ডার দিছিলো চিকেন চাওমিন আর ধুবই দিছিলে চিকেন দাম বিরিয়ানি তেনে হলে এটা খাইলো আর বহুত ভোক লাগিছে ফ্রেন্ডস হোজাইত বহুত কাম আছিলে হেতু কারণে ভিডিও করিবলে টাইম নেপালো আর আপনালোকক একো দেখাবও নোৱাৰিলো হেতু কারণে ফটো কেখন মানকে আপনালোকৰ লগত শেয়ার কৰোঁ বুলি ভাবিলো ফ্ৰেণ্ডছ বৰ্তমান আমি এতিয়া হোজাই ষ্টেচনত আছোঁ এতিয়া আমি গুৱাহাটীলৈ যাব লৈছোঁ বাকী আপোনালোকক হোজাই ষ্টেচনটো এবাৰ দেখাই দিছোঁ ভালকৈ ষ্টেচনতে এয়া রবীন্দ্রনাথ টেগরৰ ফটো দেখা পালো কি ধুনিয়াকে আঁকি থোৱা হৈছে ফ্ৰেণ্ড জানেনে ন্যাশনেল এনথেম জনগণ মনতো রবীন্দ্রনাথ টেগরে লিখিছিলে ফ্ৰেণ্ডছ এপিনে আপোনালোকক হোজাই ষ্টেচনৰ ফ্ৰণ্ট চাইডটো দেখাই দিছোঁ এইটো টিকেট কাউণ্টাৰ হয় গুৱাহাটীলৈ যোৱা ট্ৰেইন আহি গৈছে এতিয়া ট্ৰেইনত উঠিব লাগিব পটাপট বেছি সময় নৰখা ইয়াত ট্ৰেইনত উঠোঁতে সদায় নিজৰ ডাব্বাটো চেক কৰি ল'ব লাগে নিজৰ ডাব্বাটোত উঠিছেনে নাই আৰু বস্তু পাতিবিলাক ভালকৈ ৰাখিব লাগে ইয়াতে চোৰটো হোৱা চান্স বেছি থাকে বেগকেইটা ভালকৈ থৈ আমি নিজৰ ছিটত বহি ল'লোঁ ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব বাই বাই চি ইউ লেটাৰ